নমস্কার, এয়া খবর মহানগরের, মই কৃপাঞ্চল রাজবংশে। তিনিচুকীয়া এনকাউন্টারক লৈ আহিছে নতুন নতুন তথ্য কেইবাটাও। তিনি যুবকে আলফালৈ যোৱা আরক্ষীর অভিযোগ নস্যাৎ করেছে যুবকের পরিয়ালে। আরক্ষী আলফালৈ যোৱা বুলি এজাহারত লিখি দিয়া বুলি কৈছিল আরক্ষীয়ে, কিন্তু পরিয়ালর মতে এজাহারত সন্ধানহীন হওয়া বুলিহে লিখিছিল। ইয়ার মাজতে আলফা স্বাধীনও বিবৃতি দি গুলিবিদ্ধ তিনি যুবক আলফা স্বাধীনের সঙ্গে কোনো সম্পর্ক নাই বলে স্পষ্টীকরণ দিছে। লগতে এনে ভুয়া এনকাউন্টার বন্ধ করার দাবি জানাইছে আলফা স্বাধীনে। আনফালে তিনিচুকীয়া তিনি যুবকের এনকাউন্টার সন্দর্ভত মন্তব্য করেছে আরক্ষীয়ে। পরিয়ালক আলফা স্বাধীনত যোগদান করবলে গৈছো বলে ফোন করেছিল তিনি যুবকে। তারপিছত আরক্ষীক খবর দিছিল পরিয়ালর লোকে। আরক্ষীয়ে লগে লগে অভিযান চলাই অরুণাচলের খারসাঙর পৰা আটক করেছিল তিনি যুবকক। করায়ত্ত করার পিছত পলাবল চেষ্টা করেছিল তিনিওগিয়ে। লগে লগে আরক্ষীয়ে গুলি চালনা করে আর তিনি যুবকের ভরিত গুলি লাগে। নিশা শদিয়া থানাত গজেন বরগোহাঁই আর নিপন বরগোহাঁয়ের তিনজন লড়া বিশ্বনাথ বরগোহাঁই, মনোজ বরগোহাঁই আর দীপজ্যোতি নেওগ ফোন করে জানাইছে যে আমি আলফালৈ গৈ আছো। তেওঁলোকে এখন মারুতি গাড়ি এখন লৈ কিনে গৈছে, কৈছে যে জাগনের ওসর আমার মারুতি গাড়ি এখন এড়ি থাকে যাব, তহতে লৈ যাবি, আমি জঙ্গললৈ গৈ আছো আলফালৈ। আর সেই খবর পাওয়ার লগে আমি এটা অপারেশন আরম্ভ করো আর খারসাঙর পৰা করায়ত্ত করো। আর খারসাঙর পৰা করায়ত্ত করে আনার সময়ত কৈছিলে যে এখন মিটিং এটা হয়েছিল একটা নির্দিষ্ট জায়গাত। সেই নির্দিষ্ট জায়গার মিটিং যত হয়েছিল তালৈ আহি থাকতে পলাবলে চেষ্টা করলে পুলিশের মানে অস্ত্র কাঢ়ি লৈ তেতিয়াই রখিবর কারণে কোয়া হয় নরখে, কিন্তু রাখিবর কারণে মৃদুভাবে অল্পমান হেৰি করা হয়। ওসর অস্ত্র শস্ত্র আমি পোৱা নাই। আপনার হেৰি হল কি খালি আলফালৈ যাবলৈ বিচাৰিছিলে, যেটো আমি হব দিব নোৱাৰো। আমি মানুহ আলফা নিষিদ্ধ আলফাত আমি মানুহ যাব দিব নোৱাৰো, আৰু সেইটো ক্ষেত্ৰত আমি সদায় আইনগত ব্যৱস্থা ল'বই লাগিব। আৰু এই ল'ৰাকেইটা যে আলফালৈ গৈ আছে নিষিদ্ধ আলফাত, সেইটো আমাক লিখিত আকাৰে তেওঁলোকৰ পৰিয়ালৰ মানুহে থানাত জনাইছে। তাৰপাছত তদন্তৰ সময়ত আমি তেওঁলোকক কৰায়ত্ত কৰোঁ। আনফালে আৰক্ষীৰ মন্তব্যৰ বিপৰীতে পৰিয়ালৰ দুগৰাকী মাতৃয়ে ইতিমধ্যে মন্তব্য কৰিছে। দুটি সন্তানৰ মাতৃয়ে মন্তব্য কৰিছে পৃথক পৃথকে। আমি শুনাবলৈ যত্ন কৰিম আপোনাক কি কৈছে দীপজ্যোতিৰ মাকে, কি কৈছে মনোজৰ মাকে। আগবঢ়াইছোঁ মনোজৰ মাতৃৰ ভাষ্য। প্ৰথমতে পিকনিক গৈছে বুলি তাৰ লগৰখিনিয়ে ক'লে। গোটেইবোৰে মানে পিকনিকতে একেলগতে গোটেই মদ খাই মেলি ফিটিং, মানে সিহঁতে গাড়ী লৈ কেনে লগৰ এটাৰ লগত গৈছে বুলি নাজানো। এতিয়া আমি ৰাতিলৈকে মানে ফোন মাৰি আছোঁ, ফোনটো পাইছোঁ, কিন্তু সিহঁতে ক'ত আছে নকয়। এজাহাৰ দিছিলে আপোনালোকে? এজাহাৰখন মানে এনেকুৱা হ'ল, বাৰটা চাৰে বাৰটামান বাজিছে নেকি, ল'ৰাটো ডাঙৰ ল'ৰাটো শুই আছিলে। তাৰপিছত ফোন কৰি কেনে মাতিলে বোলে থানালৈ আহাচোন বুলি কৈ কেনে। তাৰ পটককৈ ওলাই মেলি গ'ল। মোক দেউতাকো অসুখীয়া, ডায়েলিচিছ কৰি কেনে মানে ছটা চাৰে ছটামান বজাত সোমাইছোঁহিয়ে। সিমানখিনি মোৰ ভাবিবলৈও সময় নাই। তাৰপিছত ল'ৰাটো ক'লোঁ ক'ত যোৱা নাই বুলি সুধিছোঁ, তাৰমানে নহয় বোলে থানালৈ মাতিছে বোলে। তাত থানালৈ কেলে নে নাজানো নহয় কেলে মাতিছে বোলে ক'লে। মই ফোন কৰি কেনে সুধিলোঁ, তেতিয়া বোলে সেই এজাহাৰখন লিখিবলৈ বোলে মাতিছে বুলি ক'লে। সিমানে ক'লে মোক, তাৰমানে এজাহাৰত আপোনালোকে কি বুলি অভিযোগ দিলে? অভিযোগ কি দিলে মোক ল'ৰাটোও নক'লে নহয়, মই সেই কথাটো নাজানো। কিন্তু আৰু কিন্তু সিহঁতে দুয়োটাও মানে একদম মদ খাই ফিটিং, মানে সেইটো একো নাজানো বাইদেউ। ঘৰত কাম কৰি থকা ল'ৰাটোৱে তাত নটা বাজিলে, নটা বজা সময়খিনি তাক ভাত হ'ল নাই ক'লে, ভাত বাঢ়ি দিলোঁ। ভাতটো বাঢ়ি দিয়াৰ পাছত মোৰ আকৌ মাথাটো ভাজি মই শুলোঁ। খোৱাৰ পাছত সি খাই বৈ উঠি মোক আকৌ হেৰি বেছিকৈ ঘূৰাইছিল নেকি, মা মেডিকেল যাওঁ কৈছে। মই ক'লোঁ আকৌ মেডিকেল নাযাওঁ বুলি। তাৰপাছতে সি ওলাই গ'ল। দীপজ্যোতি নেওগ বাতৰিত কিবা সেই খণ্ডত পুলিচে আপোনালোকক ফোন কৰিছে নেকি? নাই কোৱা, নাই কোৱা। কি কৰি আছিল তেওঁ? কাম কৰি আছিলে,
তেনেকৈ কাম চাম একো নাই কৰা, এনেই এনেকৈ কিবা কিবি কৰি থাকা আৰু। এছ টি চি কিবা আছিলে নেকি? আছিলে, এতিয়া আৰু সেইটো হেৰি হ'ল আৰু, বন্ধ হ'ল। এছ টি চিত চাকৰি কৰিছিলে, এই বন্ধ হৈ গ'ল যে চাকৰি, তাৰপাছত তাই একো কৰা নাছিলে, ঘৰতে আছিলে। তেখেতে একো সেইবোৰ একো নাই, আমি শুনাও নাই, আকৌ সেইটো অলপো ভাবো নাই তাৰ, সেইটো হোৱাটো যেনেও শুনি নহ'লে, লগৰ ঘৰতো ক'লে হ'লে একো গম পোৱা নাই। আইতাজনীয়ে মোবাইলত দেখাতেহে গম পাইছো, মই সেইটো বিষয়ে একো নাজানো। নিশ্চয় গম পাইছো। শনিবাৰে পুৱা পৰিয়ালক চমজাই দিয়া যুৱকক দেওবাৰে পুৱা আৰক্ষীৰ এনকাউণ্টাৰ, সুভৰিত গুলি লগা শিৱসাগৰৰ গ্ৰেনেড বিস্ফোৰণৰ অভিযুক্ত পল্লৱজ্যোতি গগৈক সম্প্ৰতি চিকিৎসাধীন হৈ আছে ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয়ত। পল্লৱজ্যোতি গগৈক এনকাউণ্টাৰ, গুলিবিদ্ধ পুত্ৰ কান্দোনত ভাগি পৰিছে মাতৃ, ন ডিচেম্বৰত জয়সাগৰৰ চি আৰ পি এফ কেম্পৰ গ্ৰেনেড বিস্ফোৰণত জড়িত থকাৰ সন্দেহত শুকুৰবাৰে আৰক্ষীয়ে আটক কৰিছিল পল্লৱজ্যোতি গগৈক। এৰাতি থানাত ৰখাৰ পাছত গেলেকী আৰক্ষীয়ে ঘৰলৈ লৈ আহিছিল পল্লৱক। সন্তানক চমজি লোৱা বুলি এখন কাগজত পিতৃৰ চহী লোৱাৰ পাছতো আৰক্ষীয়ে পুনৰ লৈ গৈছিল পল্লৱক। নিশা উভতি নহা দেখি পল্লৱক বিচাৰি থানালৈ যাওঁতে পিতৃয়ে পালে ভয়ংকৰ খবৰ, এনকাউণ্টাৰ কৰা হৈছে পল্লৱক। তেওঁ সুস্থভাৱে তেওঁ ৰাতিপুৱা লৈ আহিছে, আহোঁতে মই কৈছোঁ যে আপোনালোকে মোক লিখি দিবলৈ কৈছে হয় চমজি পালোঁ বুলি, আপুনি ল'ৰাটো থৈ যাবনে? বোলে থৈ যাম, আপুনি চহী কৰি দিয়ে। তেওঁ মই চহী কৰি দিলোঁ, দিয়াৰ পিছত কৈছে যে বোলে আমি কেইটামান কথা সুধিম, সোধাৰ পিছতে আপুনি আমি ল'ৰা আনি থৈ যামহি। মই বোলো মোবাইল চোবাইলবোৰ নিছিলে নহয়, সেইবোৰ বোলে থৈ যামহি, আপুনি চিন্তা কৰিব নালাগে, তেনেকৈ ক'লোঁ। তাৰপৰা গুচি গ'ল। মই ভাবিছোঁ গধূলি সন্ধিয়া থবহি, থব থব কৰোঁ, ৰাতিটোও নাই, এতিয়া ৰাতিপুৱাও খবৰ নাই, এতিয়া মই বোলো থানা পাওঁগৈ, থানা থাকোঁ, ল'ৰা বোলে ডিব্ৰুগড় আছে। আৰক্ষীৰ দাবী জয়সাগৰ বিস্ফোৰণৰ সৈতে পোনপটীয়াকৈ জড়িত আছিল পল্লৱজ্যোতি গগৈ। আনকি 2019 চনত এমাহ আলফা স্বাধীনৰ শিবিৰত থাকি অহাৰ বাবে পূৰ্বেও পল্লৱক গ্ৰেপ্তাৰ কৰা হৈছিল বুলিও দাবী আৰক্ষীৰ। পাছে আৰক্ষীৰ দাবী পোন চাতেই অস্বীকাৰ কৰিলে পল্লৱৰ পিতৃয়ে। 9 ডিচেম্বৰৰ বিস্ফোৰণৰ সময়ত পল্লৱৰ সৈতে একেলগে ঘৰত টিভি চাই থকা বুলি জনালে পিতৃয়ে। সম্পূৰ্ণ খেলামিছা বুলি কৈছোঁ, যেতিয়া তাত বিস্ফোৰণ হয় আমি একেলগে নিউজ চাই আছোঁ, একেলগে আমি গোটেইকেইটা বহি চাই আছোঁ, আৰু সেই 11 দিন সি ঘৰৰ পৰা টোটেলি ঘৰৰ পৰা ওলোৱা নাই, তাৰ গা ভাল নাছিল, গাটো ভাল নহয়, সেইকাৰণে সি মই বোলো তই বাহিৰত নোলাবি, ঠাণ্ডাটো বেছি, তেতিয়া সি ঘৰতে আছিলে সম্পূৰ্ণ। বিপৰীতে দেওবাৰে পুৱতি নিশাৰ অভিযানত 10 জাই পিষ্টলৰ গুলিৰ লগতে 11 জাই AK-47ৰ গুলি জব্দ কৰাৰ পাছত পলোৱাৰ চেষ্টা কৰোঁতেই বাধ্য হৈ পল্লৱজ্যোতি গগৈক গুলিওৱা বুলি ভাষ্য দিছে আৰক্ষীয়ে। দেওবাৰে পুৱা 5 বজাত সোঁভৰিত গুলিবিদ্ধ হোৱা পল্লৱক 5:30 বজাত স্থানীয় চিকিৎসালয়লৈ লৈ গৈছিল গেলেকী আৰক্ষীয়ে। এইটো এটা বুলেট শ্বট ইঞ্জুৰি আছিলে, ইঞ্জুৰিটো আপোনাৰ ৰাইট নিট হৈছিলে, পিছফালে পিছফালে এণ্ট্ৰি হৈছিলে, আগৰ ফালে এক্সিট হৈছিলে। সেইটো আমাৰ মৰ্ণিঙত আমাৰ যোন ডক্টৰ ডিউটিত আছিলে তেখেতে এটেণ্ড কৰিছিলে, তেতিয়া পেচেণ্টটো আমি ষ্টেবিলি পাইছিলোঁ। তাৰপিছত ইয়াত আমি কনজাৰ্ভেটিভ ট্ৰিটমেণ্টটো দি ড্ৰেছিং কৰি আমালোকে পেচেণ্টটো MCHৰলৈকে মানে ডিব্ৰুগড়লৈকে ৰেফাৰ কৰিছিলোঁ। সম্প্ৰতি উন্নত চিকিৎসাৰ বাবে ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি হৈ আছে পল্লৱজ্যোতি গগৈ। আনফালে পৰিয়ালটোৰ আটাইকেইটা মোবাইল আৰু জ্যেষ্ঠ পুত্ৰৰ বাইকখন জব্দ কৰি আটক কৰি নিয়া সৰু পুত্ৰ পল্লৱ গুলিবিদ্ধ হোৱা কাণ্ডত ক্ষোভিত শিৱসাগৰৰ কোঁৱৰপুৰৰ পৰিয়ালটোক। পল্লৱে বহুদিন পূৰ্বে ব্যৱহাৰ কৰা মোবাইলৰ এখন চিম কাৰ্ড বিচাৰি নোপোৱাৰ বাবেই গেলেকী আৰক্ষীয়ে পল্লৱক এনকাউণ্টাৰ কৰাৰ সন্দেহ দুখনী মাতৃৰ। কালি আহিছিলে ৰাতিপুৱা 5:00 বজাত, আজি কিন্তু অহা নাই, 24 ঘণ্টাৰ ভিতৰত কথাষাৰ সুধিব ঘূৰাই দি থৈ যামহি বুলি কৈছিলে। সি কিন্তু মোক কৈছিলে যে মা মোক মাৰিব, সিহঁতি মাৰিম বুলি কৈছে বুলি কৈছিলে সি। এফালে উজনীত আলফা স্বাধীনৰ কেইবাটাও কুটাঘাত আৰু আনফালে আৰক্ষী সঞ্চালক প্ৰধান আৰু আলফা স্বাধীনৰ মাজৰ কথা কটিৰ মাজতে পল্লৱজ্যোতি গগৈৰ এনকাউণ্টাৰে জোকাৰি গৈছে শিৱসাগৰ জিলাক।
শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ আৰু নাজিৰাৰ পৰা নবুল কুঁৱৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। অসম আৰক্ষীক সকিয়নি আলফা স্বাধীনৰ ধৈৰ্যৰ বান্ধ ছিঙি যোৱালৈ পৰীক্ষা নল'বলৈ অসম আৰক্ষীক সকিয়ালে আলফা স্বাধীনে। ভুৱা সংঘৰ্ষৰ ৰূপ দিয়াসকলক অন্তিম সকিয়নি আলফা স্বাধীনৰ এই অঘোষিত প্ৰতিযোগিতা ইমানতে সামৰণি মাৰক বুলি এক বিবৃতিযোগে সকিয়নি দিলে আলফা স্বাধীনে। ভুৱা সংঘৰ্ষ অঘোষিত প্ৰতিযোগিতালৈ পৰ্যবেক্ষিত হৈছে বুলি অভিযোগ কৰি এই প্ৰতিযোগিতাই অসমলৈ অশনি সংকেত কঢ়িয়াই আনিছে বুলি অভিযোগ কৰিলে আলফা স্বাধীনে। তিনিচুকীয়াৰ এনকাউণ্টাৰক ভুৱা আখ্যা দি পূৰ্বৰ সিদ্ধান্তৰ কথা ভাবি আলফা স্বাধীন এতিয়াও সংযমী হৈ আছে বুলি বিবৃতিযোগে মন্তব্য কৰে আলফা স্বাধীনে। দুটাকৈ এনকাউণ্টাৰে কঁপাইছে ৰাজ্য। তিনিচুকীয়া আৰু শিৱসাগৰত নিশা এনকাউণ্টাৰৰ ঘটনা হৈছে। দুটা এনকাউণ্টাৰত চাৰি যুৱক আহত হৈছে। তিনিচুকীয়াত তিনিজন, শিৱসাগৰত এজন গুলীবিদ্ধ হৈছে। তিনিচুকীয়াত আলফা স্বাধীনৰ সদস্যৰ সন্দেহত তিনি যুৱকক এনকাউণ্টাৰ কৰাৰ লগতে শিৱসাগৰৰ গেলেকীত পল্লৱ গগৈ নামৰ এজন যুৱকক এনকাউণ্টাৰ কৰা হৈছে। গৌৰীসাগৰ বিস্ফোৰণত জড়িতৰ সন্দেহত পল্লৱ নামৰ যুৱকজনক এনকাউণ্টাৰ কৰা হৈছে। গুলীবিদ্ধ পল্লৱৰ ঘৰ বিক্ৰমপুৰ চাৰিআলিত।